নলবাৰী গোসাইপাৰাত ফুট গধুলিতে চোৰে চলালে তাণ্ডৱ। গোসাইপাৰাৰ প্ৰদীপ গোস্বামী নামৰ এজন লোকৰ গৃহত চোৰে চলালে চাফাই অভিযান। সোণৰ আঅলংকাৰকে ধৰি নগদ 25,000 টকা লুটি নিলে চোৰৰ দলটোৱে। গধুলি ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি চোৰৰ দলটোৱে গ্ৰিলৰ তলা ভাঙি প্ৰৱেশ কৰে ঘৰৰ ভিতৰত। উল্লেখযোগ্য যে কিছুদিন পিছতে কন্যাৰ বিবাহৰ দিন ধাৰ্য হোৱা প্ৰদীপ গোস্বামীৰ বাসগৃহত সংঘটিত এই চুৰিকাণ্ডক লৈ অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ঘটনা সন্দৰ্ভত নলবাৰী আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। গেটৰ তলা মাৰা আছে, গেটৰ তলাটো খুলি আমি ভিতৰত সোমাই আহিছোঁ। সোমাই আহি দেখোঁ যে গ্ৰিলৰ তলাটো আমি মাৰি থৈ গৈছোঁ, কিন্তু গ্ৰিলৰ তলা নাই। কেতিয়া গৈছিলে আপোনালোক? আমি 5:15 মানত ঘৰৰ পৰা ওলাই গৈছোঁ, আৰু 7:45 মানত ঘৰ আহি পাইছোঁ। মানে সেইখিনি সময়ত তেতিয়া দেখিলে কি কি বস্তু নিছে আপুনি? মোৰ সোণৰ খাৰু 4 পাত, কাণফুল 3 যোৰ, আঙুঠি 2টা আৰু টকা 25। কি ভাঙিছে? কি কি গডৰেজ 2টা, গিলৰ তলা ভাঙা আৰু মেইন দুৱাৰৰ তলা।